চাওক এঞ্জেলা, সামগ্রীত এবাৰ হাই ভল্টেজ নির্বাচনী যুঁজ, আৰু সেই নির্বাচনী যুঁজে কি ধরনের রণক্ষেত্র লৈ, রাজনৈতিক রণক্ষেত্র নহয় যেন যুদ্ধক্ষেত্রত পরিণত হয়েছে সামগ্রী, সেয়া শেহতীয়া যিসমূহ দৃশ্যাবলী আমি দেখুৱাইছো, শেহতীয়া যিখিনি ঘটনা প্রবাহ ইতিমধ্যে আমি সম্প্রচার কৰিছো, সেয়াই প্রতীয়মান কৰিছে। আৰু তাতোতকৈ ডাঙৰ কথা, এবাৰ সামগ্রী সমষ্টিটো 2011 চনৰ পাছত আপোনালোকে চাই তেনেহলে দেখিবলৈ পাব বিজেপিৰ বাবে লিটমাস টেষ্ট দিশ, আৰু ইয়াৰ বিপৰীতে ৰকিবুল হুসেনৰ বাবে তেওঁৰ দুর্গ অক্ষত ৰক্ষাৰ যুঁজ, অর্থাৎ অস্তিত্ব অক্ষত ৰক্ষাৰ যুঁজত তেওঁ অৱতীৰ্ণ হ'বলগীয়া হৈছে। তেওঁ নিজৰ পুত্ৰ তানজিল হুসেনে যিহেতু এই সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, কিন্তু শেহতীয়া যি পৰিস্থিতি, শেহতীয়া দুদিনত আমি দেখিবলৈ পাইছোঁ চক্ৰবেহুত অভিমন্যুৰ যি অৱস্থা হৈছিল তেনে যেন এক অৱস্থাৰ পিনে গতি কৰিছে সামগ্ৰী সমষ্টিত তানজিল হুসেন, আৰু তাৰ স্পষ্ট প্ৰমাণ আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে। আজিৰ দিনটোত দুষ্কৃতিকাৰীয়ে উদমাই নামৰ এডোখৰ স্থানত তেওঁ গাড়ীৰ ওপৰত আক্ৰমণ চলাই গাড়ী ভাঙি দিছিল, প্ৰাণনাশৰ চেষ্টা কৰিছিল, আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত মই বৰ্তমান যি স্থানত উপস্থিত আছোঁ সেয়া হ'ল সামগুৰি থানা, আৰু এই সামগুৰি থানাৰ মই উপস্থিত থকা এই স্থানতে বহি ৰকিবুল হুসেন ডাঙৰীয়া আৰু তেওঁৰ লগতে তেওঁৰ পুত্ৰ আৰু তেওঁলোকৰ সমৰ্থকসকলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মোৰ প্ৰাণ বচাওক এনেধৰণৰ শ্লোগান বা বেনাৰ লৈ তেওঁলোকে ইয়াত প্ৰতিবাদস্থলীত বহিছিল, আৰু প্ৰাণৰ শংকাত, পুত্ৰৰ প্ৰাণৰ শংকাত ভোগাৰ কথা ৰকিবুল হুসেন ডাঙৰীয়াই স্পষ্টভাৱে কৈছিল। আৰু তাৰ বিপৰীতে মোৰ ফালৰ, মই যি স্থানত আছোঁ সোঁফালে যদি চাই, সেই স্থানত সোঁফালে নাতি দূৰতে বিজেপিৰ সমৰ্থকসকল সমবেত হৈছিল, আৰু তেওঁলোকে ৰকিবুল হুসেন গৌপেক ধনী, বিজেপি মুৰ্দাবাদ, তানজিল হুসেন গৌপেক আদি ধনীৰে এই সমগ্ৰ পৰিৱেশটো উত্তাল কৰি তুলিছে। আৰু এই স্থানটো হ'ল ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি থকা এটা স্থান, আৰু যাৰ বাবে বহু সময় ধৰি, বহু ঘণ্টা ধৰি যাতায়াত ব্যাহত হোৱাই নহয়, সেয়া পৰিস্থিতি চম্ভালিবলৈ আৰক্ষী নিৰাপত্তাৰক্ষী বহু সময় ধৰি ইয়াত মোতায়েন কৰিবলগীয়া হৈছে, হতাহত হৈছে, খণ্ডযুদ্ধ পৰ্যন্ত হৈছিল, আৰু ধৰা পেলাবলৈ সক্ষম হৈছে নেকি এই মুহূৰ্তলৈকে তানজিল হুসেনৰ পিতৃ বা তেওঁলোক আহি ইয়াত যেতিয়া থানালৈ আহিছিল সেই মুহূৰ্তলৈকে কিন্তু তদন্ত প্ৰক্ৰিয়া কি ধৰণে আগবাঢ়িছে সেয়া স্পষ্ট হোৱা নাই, কোন দুৰ্বৃত্তই তেওঁৰ গাড়ীত আক্ৰমণ কৰিছে সেয়াও স্পষ্ট হোৱা নাই, কাৰো নামো হয়তো উল্লেখ কৰা হোৱা নাই যিখন এজাহাৰ তেওঁলোকে ইয়াত দাখিল কৰিছে মোৰ পিছফালে থকা সামগুৰি থানাত। কিন্তু সেই গোটেই ঘটনাটোৰ পশ্চাদপদত যদি আমি চাওঁ যিখিনি ঘটনা ইয়াত সংঘটিত হ'ল সেয়া গণতান্ত্ৰিক পৰম্পৰাটোৰ কাৰণে অতি দুৰ্ভাগ্যজনক। কেৱল এই ঘটনাই নহয়, আজিৰ এই ঘটনাই নহয়, যি ধৰণৰ সন্মুখত থাকি দুই উভয় পক্ষক মাজত খণ্ডযুদ্ধৰ প্ৰয়াস কৰিছিল বা হতাহতিৰ প্ৰয়াস কৰিছিল সেয়া দুৰ্ভাগ্যজনকেই নহয়, কালিৰ নিশা যিটো ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ কথাও হয়তো অসমবাসীয়ে ইতিমধ্যে অৱগত হৈছে। মৰি পুঠি খাইটিত কি ধৰণে গুলীচালনাৰ ঘটনাও সংঘটিত হৈছে, সামগ্ৰীত এনেধৰণৰ ঘটনাৰ সম্ভাৱনাৰ কথা কৈ থকা হৈছিল, সেয়েহে মাজত মাত্ৰ এটা দিন আছে, কাইলৈ অন্ত পৰিব প্ৰচাৰ অভিযানৰ, আজিৰ নিশাটো কি হ'ব তাক লৈ কিন্তু সকলো উৎকণ্ঠিত হৈছে, কালিৰ নিশাৰ দৰে ঘটনাৰ পুনৰাবৃত্তি হ'ব নেকি, বা আজি আৰু কাইলৈৰ ভিতৰত কেনেধৰণৰ পৰিৱেশৰ ইয়াত সূচনা হ'ব। গতিকে সমগ্ৰ সামগ্ৰী পৰিৱেশে এতিয়া কিন্তু অধিক স্পৰ্শকাতৰ হৈ পৰিছে, আৰু সকলোৱে, ভোটাৰকে ধৰি প্ৰাৰ্থীকে ধৰি সকলোৱে কিন্তু এই মুহূৰ্তত নিৰাপত্তাহীনতাত যে ভুগিছে সেই কথা স্পষ্ট হৈ পৰিছে। আৰু এটা কথা চাব লাগিব, এইবাৰ সামগ্ৰীৰ ৰণত কি হ'ব সেয়াও সকলোৰে বাবে এই মুহূৰ্তত উদ্বেগৰ বিষয়, বা সকলোৱে এই বিষয়টোলৈকে হয়তো দৃষ্টি দিছে, কাৰণ সামগুৰি সমষ্টিটোত শক্তিশালী ৰূপত এইবাৰ বিজেপি দলে প্ৰত্যাৱৰ্তন কৰিছে। বিগত সময়ছোৱাত ৰকিবুল হুসেন ডাঙৰীয়াৰ দখলত যিহেতু এই সমষ্টিটো বহু বছৰ ধৰি আছিল, কিন্তু এইবাৰ ৰকিবুল হুসেন যিহেতু প্ৰতিদ্বন্দ্বিতাত নাই, তেওঁৰ পুত্ৰহে আছে, গতিকে যিকোনো প্ৰকাৰে বিজেপি দলে সৰ্বোত্ত প্ৰকাৰে ইয়াত 16-17জনকৈ তেওঁলোকৰ জ্যেষ্ঠ নেতা আছে, মন্ত্ৰী আছে, বিমল বৰা ডাঙৰীয়া নিজেই গোটেই সমষ্টিটোত কেনেধৰণে কাম কাজ হ'ব বা কেনেধৰণৰ নিৰ্বাচনী কাম কাজ চলাব তাৰ গুৰি কথা ধৰিছে, আৰু তাৰ লগতে বহুকেইজন জ্যেষ্ঠ বিধায়ক আছে যিসকল অভিজ্ঞতাৰে পুষ্ট, সকলো ৰণত জঁপিয়াই পৰাৰ পাছত মই সেইকাৰণেই কৈছোঁ যে সামগুৰিত ৰকিবুল হুসেনৰ পুত্ৰ তানজিল হুসেনৰ বাবে অভিমন্যু যিধৰণে চক্ৰবেজত বন্দী হৈছিল তেনে এক পৰিস্থিতিৰ ইয়াত সূচনা হৈছে, আৰু যাৰ বাবে উভয় পক্ষৰ মাজত হতাহতি, উভয় পক্ষৰ মাজত গুলীয়াগুলি পৰ্যন্ত ঘটনা এই সামগ্ৰীত সংঘটিত হৈছে, আৰু সেয়া অসমৰ ৰাজনীতিত প্ৰায় নজিৰবিহীন ঘটনাৰ হোৱাৰ দিশে গতি কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।